অসম সাহিত্য সভাৰ 107 সংখ্যক প্ৰতিষ্ঠা দিবস উপলক্ষে লিডুত সদ অসম ভিত্তিত মুকলি প্ৰাইজ মানি তৰ্ক প্ৰতিযোগিতা। শ্ৰেষ্ঠ দলৰ খিতাপ শৰাইঘাট গুৱাহাটীলৈ, দ্বিতীয় শ্ৰেষ্ঠ দলৰ খিতাপ ডিব্ৰুগড় বিশ্ববিদ্যালয়লৈ, শ্ৰেষ্ঠ তাৰ্কিক বিজিত কলিতা আৰু দ্বিতীয় শ্ৰেষ্ঠ যুটীয়াভাৱে সুনীত শৰ্মা ৰণক ৰূপক পৰাশৰ। লিডুত 21 ডিচেম্বৰৰ পৰা 27 ডিচেম্বৰলৈ অনুষ্ঠিত হৈছে অসম সাহিত্য সভাৰ 107 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস। তদুপলক্ষে আজি দ্বিতীয় দিনা 22 তাৰিখে সদৌ অসম ভিত্তিত মুকলি তৰ্ক প্ৰতিযোগিতাৰ আয়োজন কৰা হয়। বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমিৰূপে পৰিচিত লিডুত আয়োজিত অসমৰ জাতীয় অনুষ্ঠানৰ কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি সদৌ অসম ভিত্তিত মুকলি তৰ্ক প্ৰতিযোগিতাৰ আয়োজন কৰা হয়। প্ৰতিযোগিতাৰ বিষয় সদনৰ মতে ডিজিটেল মাধ্যম ছপা মাধ্যমৰ বাবে ভাবুকি স্বৰূপ। ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ বহুসংখ্যক তাৰ্কিকৰ অংশগ্ৰহণেৰে প্ৰতিযোগিতাখন যথেষ্ট আকৰ্ষণীয় হৈ পৰে। প্ৰতিযোগিতাখনত অধ্যক্ষৰূপে উপস্থিত থাকে মাৰ্ঘেৰিটা মহাবিদ্যালয়ৰ ৰাজনীতি বিভাগৰ মুৰব্বী অধ্যাপিকা ডক্টৰ হিমা কুৰ্মী আৰু বিচাৰকৰূপে থাকে ডিগবৈ ডক্টৰ সম্ৰাট ভৰদ্বাজ আৰু শিৱসাগৰৰ জ্যেষ্ঠ সাংবাদিক কৌষ্টভমণি কাকতি। মাৰ্ঘেৰিটাৰ পৰা প্ৰভাত বৰা, ৰিপৰ্ট News 24 আপডেট। যথেষ্টখিনি ভাল লাগিলে। আজি যি লিডুৰ সাহিত্য সভাৰ যিখন মুকলি বিতৰ্ক প্ৰতিযোগিতা হৈছিলে, প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিবলৈ গুৱাহাটীৰ পৰা আহিছিলোঁ আৰু এই প্ৰতিযোগিতাখনত মই ব্যক্তিগত শাখাত শ্ৰেষ্ঠ তাৰ্কিক আৰু দলীয় শাখাৰো আমি শ্ৰেষ্ঠ দলৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছোঁ। আৰু যথেষ্টখিনি এখন উচ্চ মানদণ্ডৰ প্ৰতিযোগিতা এখন হৈছে আৰু আনুষ্ঠানিক মই এটা সময়ৰ আনুষ্ঠানিক বিতৰ্ক কৰিছিলোঁ আৰু বৰ্তমান এটা সংবাদ প্ৰতিষ্ঠানৰ লগত মই সাংবাদিক হিচাপে কৰ্মৰত হৈ আছোঁ। কিন্তু আজি মুকলি বিতৰ্ক কৰিবলৈ পাই যথেষ্টখিনি সুখী এইকাৰণে হৈছোঁ যে ক'ৰবাত নহয় ক'ৰবাত সেই পুৰণাৰ যিটো মানে এটা হেবিট, সেই হেবিটটো আজি পুনৰ উভতাই পাইছোঁ আৰু যথেষ্টখিনি ভাল লাগিছে লিডু সাহিত্য সভাই যিখন বিতৰ্ক অনুষ্ঠিত কৰিছে। খুব আতিথ্য, তেওঁলোকৰ আতিথ্য সঁচাই শলাগ ল'বলগীয়া আৰু এখন উচ্চ মানদণ্ডৰ প্ৰতিযোগিতা হৈছে, কিয়নো ইয়াত প্ৰায় 60 বছৰৰ পৰা একেবাৰে 10 বছৰৰ ষ্টুডেণ্ট এগৰাকীৰ মাজৰ সকলো পৰ্যায়ৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে আৰু ইয়াত শ্ৰেষ্ঠ দল পায় আৰু ব্যক্তিগত শাখাত শ্ৰেষ্ঠ পুৰস্কাৰ পায়। যথেষ্টখিনি মই আনন্দিত হৈছোঁ। আজি অসম সাহিত্য সভাৰ 107তম প্ৰতিষ্ঠা দিৱসত আমাক আজি এখন এই মুকলি তৰ্ক প্ৰতিযোগিতাত আমন্ত্ৰণ কৰোৱা হ'ল। মোক ডক্টৰ সম্ৰাট ভৰদ্বাজ আৰু কৌষ্টভমণি কাকতি ডাঙৰীয়া, বিৰাটেই ভাল লাগিল। আজি প্ৰতিযোগিতাখন বেছ উচ্চ মানদণ্ডৰেই হৈছে, বিভিন্ন প্ৰতিযোগী আছিলে আৰু আটাইতকৈ ভাল লগা কথা এয়াই আছিলে যে আমাৰ ইয়াত আটাইতকৈ কনিষ্ঠতম যিগৰাকী প্ৰতিযোগী আছিলে তেওঁ চতুৰ্থ শ্ৰেণী আৰু যিগৰাকী আটাইতকৈ জ্যেষ্ঠ প্ৰতিযোগী আছিলে তেওঁৰ বয়স প্ৰায় আপোনাৰ 50 বছৰ ঊৰ্ধ। ত' আমি সেই এটা ৰেঞ্জ এটা দেখা পালোঁ আজি, তো বিৰাটেই ভাল লাগিলে। আৰু কেইবাগৰাকীও আমাৰ প্ৰাক্তন যিসকল তাৰ্কিক আছিলে তেওঁলোকো আজি আহি লৈ পেলাই আমাৰ এই তৰ্ক প্ৰতিযোগিতাখনিত আহি লৈ পেলাই তেওঁলোকে ইয়াৰ মানদণ্ডটো আৰু উচ্চ কৰি দিলে। অলপ যেন নষ্টালজিকো আমি অনুভৱ কৰিলোঁ। একালত আমিও তৰ্ক কৰিছিলোঁ তেওঁলোকৰ লগত, আমি শিকিছিলোঁ, তেনেকুৱা ধৰণৰ ব্যক্তিও আজি আহিছিলে ইয়ালৈ। বিৰাটেই এটা সুন্দৰ অভিজ্ঞতা আৰু আমি আশা কৰোঁ যে আগৰ দিনতো এনেকুৱা ধৰণৰ তৰ্ক প্ৰতিযোগিতা ইয়াত আয়োজন কৰা হ'ব আৰু অহাবাৰ চাগে বিচাৰক হিচাপে নহয় মই নিজে এগৰাকী প্ৰতিযোগী হিচাপে ইয়ালৈ আহিবলৈ কাৰণে আৰু ভাল পাম। ধন্যবাদ।